जाने क्या चाहे मन बावरा, जाने क्या चाहे मन बावरा, अखियन मेरा सावन चला, अखियन मेरा सावन चला। कहाँ के रहने वाले? गुवाहाटी में। गुवाहाटी में पढ़ते हैं सर, लेकिन ओरिजिनल 300 से। क्या पढ़ाई? सॉफ्टवेयर इंजीनियरिंग कर रहे हैं सर। यू आर अ वेरी गुड टैलेंट। अब मुझे तो बहुत अच्छा लगा अनु ये, क्योंकि ये बहुत पैशनेटली गा रहा है, एक्सप्रेशन है उसकी आवाज में। राकेश, मुझे पर्सनालिटी और उसकी आवाज में भी वो जो एक्सप्रेशन है एंड पैशन है वो अच्छा लगा है, एंड आई वुड लाइक टू इनवाइट हिम टू मुंबई। और सीखना और मेहनत करना, मेरा वोट आपके लिए यस है। आप अगर आज यहाँ से आगे जाते हैं, आपको अपने प्रोनंसिएशन पे काम करना पड़ेगा। आपका प्रोनंसिएशन ऐसा लगता है कि एक ऐसा आदमी हिंदी गा रहा है जो हिंदी बिल्कुल नहीं जानता, वो बात ठीक नहीं। और मेरी तरफ से हाँ है। अब एक काम करना पड़ेगा आपको, यहाँ आना पड़ेगा। आओगे? अरे वाह, गुवाहाटी के पहले ही खिलाड़ी ने सेंचुरी मार दी। रिमेम्बर दैट वन नंबर उच्चारण प्रोनंसिएशन। गुवाहाटी ने तो खाता खुलवा दिया। আগৰ ভিডিঅ'টো আপোনালোকে চালে, এই ল'ৰাজন কোন সকলে বৰ্তমান ধৰিব পাৰিছে যদি কিছুমানে পৰা নাই, নামটো ক'লে সকলোৱে চিনি পাব। এই ল'ৰাজন হৈছে আপোনাৰ ৰাকেশ সিয়ান, আমাৰ বৰ্তমান অসমৰ টপ ছিংগাৰৰ ভিতৰতে। একচুৱেলি মই এই ভিডিঅ'টো বনালোঁ, মানে বহুতে ভাবিব এই ভিডিঅ'টোক লৈ কি ভিডিঅ' বনাব লগা আছে। এই ভিডিঅ'টোক লৈ মই এইকাৰণে বনাইছোঁ যে যদি মানুহৰ ইচ্ছা আৰু মন থাকে তেতিয়াহ'লে মানুহক কেতিয়াও কোনেও ধৰি ৰাখিব নোৱাৰে। এই ভিডিঅ'টোৰ পৰা এইটো প্ৰমাণ হৈছে, চব তিনিচুকীয়াৰ খাৰুপেটীয়াৰ ল'ৰা এজনে আজি উন্নতিৰ শিখৰৰ এইখিনিত আছে তপ। নিশ্চয় আপোনালোকৰ যদি ইচ্ছা কৰে, আপোনালোকৰ যদি কিবা এটা কৰি দেখুৱাৰ ইচ্ছা আছে, তেতিয়াহ'লে আজিকালি কোনো একো প্ৰব্লেম নাই। কিয় প্ৰব্লেম নাই? যে আজিকালি যিয়ে নহওক 4G বৰ্তমান হৈ গৈছে, আপোনাৰ নেক্সট লেভেল আপোনাৰ 5G আমাৰ অসম বা ভাৰতবৰ্ষতো হৈ যাব। যে ইউটিউব দুনিয়াই হওক বা বহুতে টিকটকতো কৰিছিল, ইউটিউব দুনিয়াখন হৈছে টিকটকত পাই দিয়ে, ইউটিউব দুনিয়াখন হৈছে এনেকুৱা এখন দুনিয়া যিখন দুনিয়াত অলপমান যদি আপোনাৰ টেলেণ্ট আছে, যদি আপোনাৰ কিবা টেলেণ্ট আছে, যদি আপুনি ৰাইজক দেখায়, যদি আপোনাক ৰাইজক ৰাইজে আপোনাক সঁহাৰি দিয়ে, তেতিয়া আপুনি ইয়াৰ পৰা ইয়ালৈ গুচি যাব পাৰে। এই ৰাকেশ সিয়ান বা ভৃগু কাশ্যপ যোনেই নহওক, আপোনাৰ ইউটিউব দুনিয়াৰ পৰা আপোনাৰ বিশেষভাৱে উঠি যোৱা, কাৰণ তেখেতসকলে নিশ্চয় একো একোটা ভাল গায়ক, কিন্তু তেখেতসকলৰ মেইন ষ্টেজ হৈছে ইউটিউব। সেইকাৰণে মই এই ভিডিঅ'টোৰ পৰা ৰাইজক এইষাৰ কথা ক'বলৈ বিচাৰিছোঁ যে আপোনালোকৰ যদি কিবা টেলেণ্ট আছে, তেতিয়াহ'লে এখন আমাৰ ষ্টেজ আছে, সেই ষ্টেজখন হৈছে ইউটিউব। এই ইউটিউবত কিবা কৰি দেখুৱা, নিশ্চয় আপোনালোকৰ ভাল হ'ব, সকলোৰে ভাল হ'ব। আৰু এটা কথা, মই একো ভাল নহয়, মোৰ একো ভাল নহয় ভিডিঅ' চিডিঅ', কিন্তু মোৰ ভিডিঅ' বনোৱাৰ চখ, সেইকাৰণে মই ভিডিঅ' বনাওঁ। আপোনাৰ যদি এটা কথা কওঁ আপোনালোকক, মোৰ 25K ছাবস্ক্ৰাইবাৰ হ'ব চাগে কালি পৰহি, কালি নহয় পৰহি ছটাদিনা মানে হ'ব। 25K ছাবস্ক্ৰাইবাৰ হোৱাৰ দিনা মই এটা লাইভ আহিম বুলি ভাবিছোঁ, অনুগ্ৰহ কৰি মোৰ লাইভটো চাব। মানে আৰু যদি কোনোবাই কিবা সুধিলে মোৰ ভাল লাগিব, যদি কাইও নুসুধে লাইভ আহি নিজে গুচি যাম, বেয়াও লাগিব দেচোন সুধিব বুলি আশা ৰাখিলোঁ। আৰু যদি মোৰ এই ভিডিঅ'বিলাক আপোনালোকৰ ভাল লাগে, তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু মোৰ এই ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰাৰ পিছত কাষত থকা যিটো বেল আইকন আছে, সেই বেল আইকনটো প্ৰেছ কৰি দিব, নহ'লে মানে মোৰ লেটেষ্ট ভিডিঅ'বিলাক আপোনালোকে নাপাব। ধন্যবাদ।